নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। যোৱা ভিডিঅ'ত আমি অনুবাদৰ বিষয়ে কিছু কথা আলোচনা কৰিছিলো। আজিৰ এই ভিডিঅ'টোত তাৰেই সংগতি ৰাখি মই কিছু কথা আপোনালোকৰ মাজলৈ লৈ আনিছো। আশা কৰো এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে উপকৃত হ'ব পাৰিব। তেনেহলে পলম নকৰি আহকচোন আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। প্ৰথমতে আছে ইয়াতে চাব অসমীয়া অনুবাদ সাহিত্যৰ পৰিচয় বুলি আমি লৈ আনিছো। তাতে আমি কি কথানো পঢ়িব লাগিব সেইখিনি চাম যেহেতু সিলেবাসত আমাৰ 10 নম্বৰ গটটোত আছে অনুবাদৰ বিষয়ে পঢ়িব লগিয়া। চাব প্ৰাচীন কালত সৰভাগ ৰচনাতে অনুবাদ অথবা কিছুমান ৰচনাৰ ছায়ালৈ ৰচনা কৰা হৈছিল। প্ৰাচীন কাললৈ যদি চোৱা হয় তেতিয়া প্ৰধান মহাকাব্য আমি নাম জানোৱে ৰামায়ণ আৰু কি আছিল মহাকাব্য দুখন আছিল মহাভাৰত দুখন আৰু ভাগৱত পুৰাণখনে আছিল অসমীয়া লেখকসকলৰ মূল প্ৰেৰণাৰ বিষয়বস্তু। অসমীয়া সাহিত্যৰ আটাইবোৰ স্তৰতে এই গ্ৰন্থকেইখনৰ প্ৰভাৱ দেখিবলৈ পোৱা যায়। এইখিনি কথা আমি সকলোৱে জানোৱে হয়নে? ৰামায়ণ মহাভাৰতৰ প্ৰভাৱ আমাৰ সাহিত্যত আমি দেখিবলৈ পাওঁ। তাৰ পিছত চাব প্ৰাচীন অসমীয়া অনুবাদ সাহিত্য বুলি ক'লে আমি মাধৱ কন্দলীয়ে প্ৰাক-শংকৰী যুগটোৰ মুকলি কৰিছিলে। আমি জানোৱে প্ৰাক-শংকৰী যুগৰ কথা পঢ়িলে প্ৰথমতে আমি মাধৱ কন্দলীৰ বিষয়ে পঢ়িছিলো আৰু সেই যুগৰ কাব্য সাহিত্যৰ মূল ভেটি কি আছিল ৰামায়ণ আৰু মহাভাৰত আৰু উল্লেখযোগ্য যে মাধৱ কন্দলীয়ে ৰামায়ণৰ যি 7টা কাণ্ড অনুবাদ কৰিছিলে তাৰে 5টা কাণ্ড পোৱা গৈছে আৰু সেই ৰামায়ণৰ পঞ্চকাণ্ডই হৈছে এইটো মনত ৰাখিব প্ৰথম অসমীয়া অনুবাদ সাহিত্যৰ নিদৰ্শন। প্ৰশ্ন আহিব পাৰে প্ৰথম অসমীয়া অনুবাদ সাহিত্যৰ নিদৰ্শন, গতিকে তাৰ ভিতৰত আমি কি লিখিম মাধৱ কন্দলীৰ যি ৰামায়ণ আছিল সেইখনে হৈছে প্ৰথম অসমীয়া অনুবাদ সাহিত্যৰ নিদৰ্শন। তাৰ পিছত আছে এই অনুবাদখন যদিও মূলৰ অনুগত তথাপিও ইয়াত কিছুমান স্বকীয় সংযোজন আছে। যদিও মূলৰ লগত কি আছিল সংগতি আছিল কিন্তু তাৰ মাজতো নিজস্ব কিছুমান সংযোজনো তাত আছিল আৰু আঞ্চলিকতাৰ ৰহনেৰে ইয়াক সমৃদ্ধ কৰা হৈছে। আঞ্চলিকতা অৰ্থাৎ অসমৰ ভেটিত অসমীয়া সংস্কৰণ বুলিও ক'ব খোজে বহুতে। অসমৰ আঞ্চলিকতা যিখিনি বৈশিষ্ট্য সেইখিনিৰে ইয়াক সমৃদ্ধ কৰিবলৈ যত্ন কৰা হৈছে। মাধৱ কন্দলীৰ যিখন ৰামায়ণ তাৰ মাজত আমি এই বৈশিষ্ট্যখিনি দেখিবলৈ পাওঁ। তাৰ পিছত আছে মহাপুৰুষ শংকৰদেৱৰ ৰচনাসমূহ। মাধৱ কন্দলীৰ পিছত আমি কাৰ কথা পালো মহাপুৰুষ শংকৰদেৱৰ আৰু এই ৰচনাসমূহ হৈছে অনুবাদ কলাৰ সুন্দৰ নিদৰ্শন। শংকৰদেৱ মাধৱদেৱৰ উপৰিও তেওঁলোকৰ অনুগামী যিসকল কবি আছিলে তেওঁলোকৰ ৰচনাবোৰো অনুবাদমূলকেই আছিল। তেওঁলোকে প্ৰয়োজনীয় বুলি ভবা গ্ৰন্থসমূহত সংস্কৃত সাহিত্যৰ পৰা পোনে পোনে অনুবাদ কৰিছিল নাইবা মূলৰ আলমত নিজাকৈ কাব্যনাট ৰচনা কৰি সেইবোৰত মৌলিকতাৰ সংযোজনৰ কৰিছিল। এইখিনি কথা আমি জানোৱে তেওঁলোকৰ সাহিত্যবিলাক পঢ়িলে আমি গম পাওঁ কিছুমান হয়তো সেইখিনি কথাকে কি অনুবাদ কৰিছে আৰু কিছুমানে কি কৰিছে তাৰ লগত নতুন কিছুমান নিজস্ব সংযোগ কৰিছে। এতিয়া চাব শংকৰদেৱৰ ভাগৱত পুৰাণ এক বিশাল অনুবাদ কৰ্ম। আমি নামটো পাইছো ভাগৱত পুৰাণ শংকৰদেৱৰ হয়নে? তেওঁ নিজে ভাগৱতৰ বেছি অংশ অনুবাদ কৰি অনন্ত কন্দলীকো ইয়াৰ কিছু অংশ অনুবাদ কৰিব দিছিলে। এইটো প্ৰশ্ন আহিব পাৰে তেওঁৰ লগত কোন আছিল আৰু অনন্ত কন্দলী আছিল। গতিকে আমি খুটি নাটি এনেধৰণৰ বস্তুবিলাক পঢ়ি যাব লাগিব আৰু পৰীক্ষাটোতো দি গমে পাইছে কেনেকুৱা প্ৰশ্ন আহে। এনেধৰণৰ প্ৰশ্নবিলাকে আমি কৰাতে অলপ অসুবিধা পাওঁ। তাৰপিছত চাব ইয়াৰ উপৰি আমি জানো যে শংকৰদেৱে উত্তৰাখণ্ড ৰামায়ণৰ অনুবাদ কৰিছিলে আৰু ইয়াৰ মাজত মৌলিক অলংকাৰ পতন্তৰ আদি প্ৰয়োগৰ দ্বাৰা আৰু কিছু গ্ৰহণ বৰ্জন নীতি অনুসৰণ কৰি শংকৰদেৱে বাল্মীকিৰ যিখন ৰামায়ণ আছিলে তাৰ সম্পূৰ্ণ আবেদন ফুটাই তুলিবলৈ যত্ন কৰিছিল। এইখিনি গুৰুত্বপূৰ্ণ কথা। এতিয়া চাব ইয়াতেও এটা প্ৰশ্ন পালো শংকৰদেৱে ৰামায়ণৰ কোনটো কাণ্ড কৰিছিল? আপোনালোকে বহুতে হয়তো জানেই যে উত্তৰাখণ্ড ৰামায়ণৰ যিটো অনুবাদ তেওঁ কৰিছিল শংকৰদেৱে আৰু আদি কাণ্ডটো কোনে কৰিছিলে সেইটো মনত ৰাখিব সেইটো হৈছে মাধৱদেৱে কৰিছিলে। কেতিয়াবা এই দুটাৰে মাজৰ পৰা প্ৰশ্ন আহে আৰু সেইখনত কি আছিল বাল্মীকিৰ যিখন ৰামায়ণ আছিল তাৰ সম্পূৰ্ণ
আবেদনখিনি ফুটাই তুলিবলৈ গুৰুজনাই যত্ন কৰিছিল আৰু তাত কি কৰিছিল তেওঁ মৌলিক অলংকাৰ যোজনা পতন্তৰ এইবিলাকৰো প্ৰয়োগ কৰিছিল আৰু গ্ৰহণ বৰ্জন কিছুমান হয়তো তেওঁ কি গ্ৰহণ কৰিছিল আৰু কিছুমান কি বৰ্জন কৰিছিল বাল্মীকি ৰামায়ণৰ তাৰ পিছত আছে শংকৰদেৱৰ পিছত আহিল মাধৱদেৱৰ নামঘোষাখন আমি গুৰুজনাৰ পিছতে কাৰ নাম লওঁ প্ৰথমতে মাধৱদেৱৰ নাম আৰু মাধৱদেৱৰ কি জীৱনৰ কীৰ্তিস্তম্ভ কোনখনক কওঁ আমি নামঘোষাখন প্ৰশ্ন আহিয়ে থাকে এইখন আৰু এইবিলাক কথা আমি সৰু ক্লাছতে পাইছো বহুতে তাৰ পিছত চাব 1000 ঘোষাৰ এই গ্ৰন্থখনে প্ৰায় আধা অংশই বিভিন্ন শাস্ত্ৰৰ শ্লোকৰ অনুবাদ মাধৱ ইয়াতে আৰু এটা প্ৰশ্ন মনত ৰাখিব নামঘোষাখনক কি বুলি কয় হেজাৰী ঘোষা বুলিও কয় প্ৰশ্ন আহে হেজাৰী ঘোষা বুলি কোনখন গ্ৰন্থক কয় নামঘোষাখনক কাৰণ কি আছে ইয়াত 1000 কি আছে শ্লোক আছে আৰু সেই কাৰণে কি হেজাৰী ঘোষা বুলি কয় মহাপুৰুষ দুজনৰ পিছত অন্য এজন প্ৰসিদ্ধ আৰু সাৰ্থক অনুবাদক হৈছে ৰাম সৰস্বতী এতিয়া আমি কি পালো ৰাম সৰস্বতীৰ নাম পালো আমি জানো তেখেতে মহাভাৰতৰ বিভিন্ন অংশৰ ৰচনা কৰিছিলে আৰু মহাভাৰতৰ দৰে এখন বিশাল কলেবৰৰ মহাকাব্যৰ অনুবাদ কৰাটোৱে আসলতে তেখেতৰ এটা দুঃসাহসিক পদক্ষেপ বুলি আমি ক'ব পাৰো এতিয়া ৰাম সৰস্বতীয়ে কি কৰিছিল মহাভাৰতৰ দৰে এখন কি মহাভাৰতখন বিশাল হয় নে নহয় বিশাল কলেবৰ মানে আকাৰৰ মহাকাব্যৰ অনুবাদ কৰিছিল কোনে কৰিছিল ৰাম সৰস্বতীয়ে এই ধৰণৰ প্ৰাচীন অসমীয়া ভাষা বা মধ্যযুগৰ অসমীয়া ভাষাক বিভিন্ন ধৰণে বিভিন্ন ব্যক্তিয়ে বিভিন্ন মহাপুৰুষে অনুবাদ কৰ্মত হাত দিছিলে আৰু লাহে লাহে সময় বাগৰি অহাৰ পিছত অসমীয়া সাহিত্যত অনুবাদ সাহিত্যই এক ভিন্ন হুটিৰে আগবাঢ়িব ললে আৰু হেয়া হৈছে কেনেকুৱানো ভিন্ন হুটি সেইখিনি আমি এতিয়া পঢ়িম এতিয়া আছে চাব খ্ৰীষ্ট ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে বিভিন্নজনে বিভিন্ন অনুবাদ কৰিছিল আমি জানো এনে মিছনাৰী সকল আহিছিল নে নাই খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ কৰাৰ বাবে আৰু তেওঁলোকেও কি কৰিছিল অনুবাদ কাৰ্য কৰিছিল কিন্তু সময় বাগৰি অহাৰ লগে লগে খ্ৰীষ্ট ধৰ্ম প্ৰচাৰৰ কিছুমান নতুন অনুবাদকে বিভিন্ন অনুবাদ কৰ্মত হাত দিলে শংকৰদেৱ আৰু তেওঁৰ অনুগামীসকলে বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ উদ্দেশ্য আগত ৰাখি বছা বছা শাস্ত্ৰ আৰু মহাকাব্যসমূহৰ অনুবাদ কৰিছিল তেওঁলোকৰ কি আছিল আমাৰ যিটো বৈষ্ণৱ ধৰ্ম আছিল তেওঁলোকে বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ কাৰণে কিছুমান অনুবাদ সাহিত্যত তেওঁলোকে কি কৰিছিল ৰচনা কৰিছিল আৰু তাৰ পিছত কি হৈছিল কিন্তু পিছৰ কালত খ্ৰীষ্টান মিছনেৰী সকলে তেওঁলোকৰ ধৰ্ম প্ৰচাৰৰ উদ্দেশ্য আগত ৰাখি তেওঁলোকৰ ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যৰ সৈতে খাপ খোৱাকৈ অনুবাদ কৰিবলৈ আৰম্ভ কৰিছিল প্ৰথমতে কোনে কৰিছিল গুৰুজনাৰ যিখিনি অনুগামী আছিল তেওঁলোকে কি কৰিছিল সেই বৈষ্ণৱ ধৰ্মটো প্ৰচাৰৰ কাৰণে অনুবাদ কাৰ্য কৰিছিল অনুবাদ সাহিত্য বিলাকৰ সৃষ্টি কৰিছিল কিন্তু তাৰ পিছত কি হৈছিল এই যে মিছনাৰী বিলাক আহিছিল তেওঁলোকৰো কি আছিল সাহিত্যটো আমাৰ জনসাধাৰণৰ মাজত চিনাকি কৰি দিয়াইটো তেওঁলোকৰ উদ্দেশ্য আছিল হয়নে আৰু তেনেকৈ তেওঁলোকে কি কৰিছিল ধৰ্ম প্ৰচাৰ কৰিছিল আৰু ধৰ্ম প্ৰচাৰ কৰিবলৈ হলে কি সেই ধৰ্মত আমি লিখা মেলা বিলাকৰ সৈতে আমি পৰিচয় হ'ব লাগিব বুজি পাব লাগিব তেওঁলোকৰ ধৰ্মটোতনো আছে কি গতিকে তেওঁলোকে কি কৰিছিল সেই বৈষ্ণৱ ধৰ্মৰ দৰে তেওঁলোকেও কি কৰিছিল অনুবাদ আৰম্ভ কৰিছিল অনুবাদ সাহিত্য আৰু খুব উল্লেখযোগ্য যে 1813 চনত প্ৰকাশ পোৱা এইটোৰ প্ৰশ্ন আহিয়ে থাকে 1813 চনত প্ৰকাশ পোৱা আত্মাৰাম শৰ্মাৰ বাইবেলৰ অনুবাদে বোধ কৰো বিদেশী ভাষাৰ পৰা অসমীয়া ভাষালৈ কৰা অনুবাদ আৰু প্ৰথম অনুদিত পুথি এইটো মনত ৰাখিব আৰু পাৰে যদি এইখিনি আপোনালোকে লিখি ৰাখিব চনটো লিখি ৰাখিব 1800 কিমান চনত 13 চনত আৰু কি নাম আছিল আত্মাৰাম শৰ্মাৰ কি আছিল বাইবেলৰ অনুবাদ আছিল আৰু সেইখনেই বোধ কৰো কি আছিল বিদেশী ভাষাৰ পৰা অসমীয়া ভাষালৈ কৰা অনুবাদ আৰু প্ৰথম অনুদিত পুথি বিদেশী ভাষাৰ পৰা অসমীয়া ভাষালৈ কৰা এইটো ইম্পৰ্টেন্ট তাৰ পিছত আছে চাব 1851 চনত জন বনিয়াৰ পিলগ্ৰিমছ প্ৰগ্ৰেছৰ অসমীয়া ভাঙনি যাত্ৰিকৰ যাত্ৰাৰ কিছু অংশ তাৰ আগতে আৰু এখন গ্ৰন্থ প্ৰকাশ পায় আৰু সেইখন আছিল ডক্টৰ নাথান ব্ৰাউন আমি নামটো শুনিছে তেওঁৰ কি আছিল নিউ টেষ্টামেণ্টৰ ভাঙনি প্ৰথমে প্ৰকাশ পায় 1848 চনত আৰু সেইখনৰ নাম দিয়া হৈছিল আমাৰ ত্ৰাণকৰ্তা যীশু খ্ৰীষ্টৰ নতুন নিয়ম নামকিটা মনত ৰাখিব আৰু কোনে কি কৰিছিল অনুবাদ সেইকিটাও মনত ৰাখিব এতিয়া জন বনিয়াৰ কি আছিল মিলাবও দিব পাৰে কেতিয়াবা গ্ৰন্থ কেইখনৰ নাম দিয়ে তেতিয়া আমি কি কৰিম পিলগ্ৰিমছ প্ৰগ্ৰেছত আমি চিন্দিম জন বনিয়াৰ লগত তাৰ পিছত অসমীয়া ভাঙনিটো কি আছিল নাম যাত্ৰিকৰ যাত্ৰা আছিল আৰু তাৰ পিছত আমি নাথান ব্ৰাউনৰ কথা পালো তেওঁ কি কৰিছিল নিউ টেষ্টামেণ্টৰ ভাঙনি কৰিছিল সেইখিনি মনত ৰাখিব
এতিয়া আছে ডক্টৰ মাইলছ ব্ৰনছনেও কিছুমান স্তুতি গীত সৰল অসমীয়ালৈ অনুবাদ কৰিছিল এতিয়া মিছনাৰী সকলে যিখিনি কৰিছিল তাৰ বিষয়ে আমি পাম একে গাৰ্নিয়ে হিব্ৰু ভাষাৰ পৰা ওল্ড টেষ্টামেন্টৰ ভাঙনি কৰিছিল কোনে কৰিছিল ওল্ড টেষ্টামেন্টৰ মনত ৰাখিব নিউ টেষ্টামেন্ট আৰু ওল্ড টেষ্টামেন্ট কিন্তু বেলেগ বেলেগ ওল্ড টেষ্টামেন্টৰ ভাঙনি কোনে কৰিছিল একে গাৰ্নিয়ে আৰু এইখন পুৰণি নিয়ম নামেৰে প্ৰকাশ হৈ ওলাইছিল আৰু নামটো কি আছিল পুৰণি নিয়ম আমি জানোৱে ওল্ড মানে কি পুৰণি আৰু 1899 চনৰ পৰা 1903 চনৰ ভিতৰত এই কাৰ্য সম্পাদন হৈছিল একে গাৰ্নিয়ে আকৌ বঙলা ভাষাৰ পৰা এলোকেশী বেশ্যাৰ বিষয় নামেৰে এখন কাহিনী পুথিও অনুবাদ কৰি প্ৰকাশ কৰি উলিয়াইছিল আৰু চনটো কিমান আছিল 1877 চনত চনবিলাকটো লাগিয়ে থাকে জানে আপোনালোকে আৰু কোনে কৰিছিল এলোকেশী বেশ্যাৰ বিষয় একে গাৰ্নিয়ে নামবিলাক কিন্তু ভালদৰে লিখি লব যাতে ওলট-পালট নহয় কাৰণ একে কিছুমান কথা আমি পঢ়িব পাওঁ আৰু চনবিলাক কি মনত ৰখাত অলপ হলেও টান হয় কিমান মনত ৰাখিব গতিকে লিখি ললে পৰীক্ষাৰ আগতে সহজ হ'ব একে গাৰ্নিৰ পত্নী শ্ৰীমতী গাৰ্নিও 1877 চনত বঙলা ভাষাৰ পুথি ফুলমণি ও কৰুণা অসমীয়ালৈ অনুবাদ কৰিছিল ইয়াৰো আপোনালোকে চনটো মনত ৰাখিব কোনে কৰিছিল আৰু এই সকল আছিল খ্ৰীষ্টান মিছনাৰী আৰু তেওঁলোকে কৰা অনুবাদ কিন্তু বিদেশী লেখকসকলৰ সাহিত্য প্ৰক্ৰিয়াৰ ৰচনাত অংশগ্ৰহণ কৰা অসমীয়া লেখকৰ ভিতৰত উল্লেখযোগ্য লেখক আছিল নামকেইটা মনত ৰাখিব প্ৰশ্নটো দিব পাৰে এইটো হেমচন্দ্ৰ বৰুৱা আছিল আনন্দৰাম ঢেকিয়াল ফুকন আছিল থানেশ্বৰ হাজৰিকা আছিল আৰু গুণাভিৰাম বৰুৱা চাৰিজনৰ নাম আমি ইয়াত বিশেষকৈ পাইছো এইটো মনত ৰাখিব আৰু এওঁলোকৰ ৰচনাৰ উদ্দেশ্য আছিল মাতৃভাষাত শক্তি স্থাপন কৰা আৰু সমাজৰ সংস্কাৰ ঘটোৱা গতিকে বেছিভাগ স্বকীয় চিন্তা চৰ্চাৰে পুষ্ট মৌলিক ৰচনাহে তেওঁলোকে লিখিছিল আৰু অনুবাদৰ ক্ষেত্ৰত নাম লব পাৰি হেমচন্দ্ৰ বৰুৱাই লিখি উলিওৱা স্বাস্থ্য ৰক্ষা বা গা ভালে ৰাখিব পৰাৰ উপায় নামৰ পুথিখন ৱে টু হেল্থ আৰু ইংৰাজীটো নামটো মনত ৰাখিব ৱে টু হেল্থ নামৰ অনুবাদ ৰূপটো তেখেতে অসমীয়ালৈ নহয় নিজৰ অসমীয়া গ্ৰন্থখনে ইংৰাজীলৈ অনুবাদ কৰিছিল এও কিন্তু কি কৰিছিল অসমীয়ালৈ অনুবাদ কৰা নাছিল তেখেতে অসমীয়া গ্ৰন্থখনহে ইংৰাজীলৈ অনুবাদ কৰিছিল ইয়াৰ পৰৱৰ্তী সময়ত এতিয়া কি আহিল জোনাকীৰ বিষয়ে আমি পাম ইয়াৰ পৰৱৰ্তী সময়ত জোনাকী আলোচনী প্ৰকাশ পোৱাৰ লগে লগে সেই সময়খিনিৰ পৰাই অসমীয়া সাহিত্যত আধুনিক যুগৰ সূচনা হ'বলৈ ধৰিলে আৰু আধুনিক যুগটোত অসমীয়া সাহিত্যৰ অনুবাদে এক বুজন অংশ আগুৰি আছে সাহিত্যৰ প্ৰতিটো দিশৰে অনুবাদ ভাৰতৰ ভিতৰৰ বা বাহিৰৰ বিভিন্ন ভাষাৰ পৰা কৰি থকা হৈছে আৰু এই ধৰণৰ অনুবাদৰ যোগেদি দেশ বিদেশৰ বিভিন্ন স্বাদ বৈচিত্ৰ্য লাভ কৰাৰ পিছত অসমীয়া লেখক আৰু লেখকৰ ৰুচি অভিৰুচিলৈ নতুনত্ব আহিল যেতিয়া আমি কি নিজৰ দেশৰ উপৰিও আন দেশৰ লিখকসকলৰ লিখনিবিলাক পঢ়িম তেতিয়া কি হ'ব আমাৰ লিখাৰ যিটো ধৰণ বা কৌশল সেইটো আমাৰ কি হ'ব অলপ হলেও বেলেগ হৈ যাব বা তাৰ পৰা আমি কিছুমান নতুন কথা শিকি নিজৰ লিখনিবিলাক প্ৰকাশ কৰিবলৈ ল'ম আৰু সেইখিনি আমাৰ কি হ'ব আমাৰ লিখনিবিলাকত নতুনত্ব আহে আৰু এইখিনি আজি মই আপোনালোকৰ মাজলৈ লৈ আনিছো নেক্সট আৰু কবিতাৰ ক্ষেত্ৰত যিখিনি আছিল অনুবাদৰ কথা মই তাৰ ওপৰতো ভিডিও দিম একেলগে গোটেইখিনি দিলে আপোনালোকেও অলপ বৰ হ'ব আৰু ভিডিওটো বহুত দীঘলীয়া হৈ যাব গতিকে আজিলৈ এইখিনিয়ে দিছো আশা কৰো আপোনালোকৰ এই ভিডিওটোৰ জৰিয়তে অলপ হলেও সুবিধা হ'ব আৰু মই যিখিনি পঢ়িছিলো সেইখিনিহে দিছো আপোনালোকৰ মাজলৈ যাতে অলপ কিবা শিকিব পাৰে আৰু এনেদৰে দিলে সুবিধা হয় কিতাপৰ পৰা পঢ়ি নিজে নোটছটো বনাই আৰু এইখিনি বহুত ধুনিয়াকে মই লিখি লৈছিলো পাৰিছে যদি আপোনালোকে লিখি লব আৰু পৰীক্ষা আপোনালোকৰ যেহেতু কালি ৰিজাল্ট দিছে পাৰিলে জনাব ৰিজাল্ট বিলাক কাৰ কেনেকুৱা হৈছে আৰু নতুন যেহেতু বহুতে কমেন্ট কৰি সুধিও আছে কেতিয়া হ'ব এনেটো বছৰ দুবাৰ হয় এই পৰীক্ষাটো এইটো হয়তো আৰু ডিসেম্বৰ মানত এটা এক্সাম হ'ব তাৰ কাৰণে আপোনালোকে প্ৰস্তুতি চলাই থাকক ময়ো যিখিনি পাৰো আপোনালোকক সহায় সহযোগিতা আগবঢ়াই থাকিম আৰু যিখিনি ভিডিও আমাৰ দিবলগীয়া থাকে সিলেবাস অনুসৰি মই দিয়াৰ চেষ্টা কৰিম তেনেহলে আজিলৈ ইয়াতে সামৰিছো ভিডিওটো যদি ভাল পাইছে তেনেহলে লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ